জীবনলৈ অহা প্ৰতিটো ধুমুহাক আপোনাৰ ক্ষতিৰ বাবে আহিছে বুলি নাভাবিব। কিছুমান ধুমুহাহে আপোনাৰ পথটো পৰিষ্কাৰ কৰিবলৈও, কিন্তু জীৱনত সমস্যা আহিলে দুখ নকৰিব, কাৰণ সুখ দুখ লৈয়েতো জীৱন। দুখ আছে বাবেইতো সুখৰ ইমান দাম। কাৰোবাক কন্দুৱাই নিজকে যদি ডাঙৰ বুলি ভাবিছে, তেন্তে সেইটো আপোনাৰ ডাঙৰ ভুল, কাৰণ সেইটো অধিকাৰ বিধাতাই ব্যক্তিগতভাৱে কাৰো বাবে সৃষ্টি কৰা নাই। অভিশাপ বুলি এটা শব্দ আছে, আৰু সেই কষ্টৰ অভিশাপত এদিন আপুনিও কান্দিব। জীৱনত বেছি একো নালাগে, যিমানখিনি আছে সিমানখিনিতে সন্তুষ্ট থাকক, কাৰণ জীৱনৰ বহু সময় হোৱাৰ পিছত মানুহে এটা বস্তু বিচাৰে, মনৰ শান্তি। কাৰোবাক যিমানেই কাষৰ পৰা চিনি নাপাওক কিয়, কেতিয়াও সকলো কথা খুলি নক'ব। মনত ৰাখিব, এই জগতত বিশ্বাসৰ দাম কোনেও নিদিয়ে। পখিলাৰ পিছে পিছে দৌৰি সময় নষ্ট নকৰিব। ফুলৰ বাগিচা কৰক, চাব পখিলা নিজেই আহি ধৰা দিব। অলপ দেৰি হ'ব, কিন্তু হ'বই, আপুনি যি বিচাৰে তাকেই হ'ব। মনত ৰাখিব, আপোনাৰ সময়হে বেয়া, আপোনাৰ জীৱনটো কিন্তু নহয়। মাথো অপেক্ষা কৰক, সময়ে সকলো ঘূৰাই দিব আপোনাক। কাৰোবাক অন্ধৰ দৰে বিশ্বাস কৰিলে তেওঁ আপোনাক অন্ধভাৱে ঠগি গুচি যাব। আনক ক্ষতি কৰাৰ পৰা বিৰত থাকক, আনক ক্ষতি কৰিলে নিজৰ ক্ষতি হ'ব, সেয়েহে আনৰ ক্ষতি কৰিবলৈ গৈ নিজৰ ক্ষতি মাতি নানিব। মন কোনো ডাষ্টবিন নহয় যে ইয়াত খং, ঘৃণা, ঈৰ্ষা ভৰাই থ'ব। মনটো হ'ল অমূল্য সম্পদেৰে ভৰা এটা বাকচ, য'ত থাকিব সুখ, ভালপোৱা আৰু কিছুমান মধুৰ স্মৃতি। মানুহ কিছুমান মূৰ্খ, প্ৰাৰ্থনা কৰাৰ সময়ত ভাবে ভগৱানে সকলো শুনি আছে, কিন্তু নিন্দা কৰাৰ সময়ত পাহৰি যায়। আকৌ পুণ্য কৰাৰ সময়ত ভাবে ভগৱানে সকলো চাই আছে, কিন্তু পাপ কৰাৰ সময়ত সেইটো পাহৰি যায়।